হয়, প্রথমতে আজাদীর অমৃত মহোৎসৱৰ যি এক ঐতিহ্যমণ্ডিত আৰু ঐতিহাসিক সামৰণি তাক আমি শলাগ লৈছোঁ। আৰু 77তম যি ভাৰতীয় স্বাধীনতা দিৱস আজি আম্বাৰীত আমি যি আনন্দ উল্লাসৰ মাজেৰে পালন কৰিছোঁ। আমাৰ এম্বাৰ পাব্লিছাৰ্ছে এইবাৰ বৰ আনন্দৰ মাজতে আজিৰ এই অনুষ্ঠান পালন কৰিছে আৰু আমি ভাৰতীয় শ্বহীদসকলক এই মুহূৰ্ততে স্মৰণ কৰিছোঁ। ভাৰতৰ স্বাধীনতা দিৱসত যিসকল সেনানী শ্বহীদ হৈছিলে সেইসকলক আমি এম্বাৰ পাব্লিছাৰ্ছৰ তৰফৰ পৰা আমাৰ সকলো ভাৰতীয় নাগৰিকসকলৰ তৰফৰ পৰা আমি স্মৰণ আৰু শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। 77তম স্বাধীনতা দিৱসে আমাৰ ভাৰতৰ সকলোলৈ লৈ আনক শান্তি সমৃদ্ধি আৰু অখণ্ডতাৰ এক বাৰ্তা। আমি এম্বাৰ